ইউজড ব্যাটসৰ তৰফৰ পৰা লগতে আছে অক্ষমৰ নাথ আৰু এইখিনিতে মই শাংকু নিৰঞ্জনাথক মনৰ দুআষাৰ খুব চমুকৈ ক'বলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ, অচমুকৈয়ে ক'ম, কিন্তু দুটা কথা শুনিবই লাগিব আপোনালোকে, কাৰণ মোক বঁটা দিছে যিহেতু ধন্যবাদটো আপোনালোকে শুনিবই লাগিব। কিন্তু এই ধন্যবাদটোকেই মোৰ নিজৰ অনুভৱেৰে প্ৰকাশ কৰিব বিচাৰিছোঁ। আপোনালোকে জানেই যে আমাৰ এই ঠাইত অসমত সৰুতে অভিনেতা হ'ম বুলি কোৱাটো কেনেকুৱা এটা কষ্টকৰ কথা, মানুহে কেনেধৰণে গ্ৰহণ কৰে, নাটক কৰিম বুলি, নাটক কৰিয়েই জীৱনটো চলিম বুলি ভবাটো কেনেকুৱা ধৰণৰ এটা কঠোৰ সিদ্ধান্তৰ কথা, সেইটো চাগে আপোনালোকে বুজি পায়। এটা সৰু সাধুকথাৰ নিচিনা, লণ্ডনৰ এখন স্কুলত 7 বছৰ বয়সৰ ল'ৰা ছোৱালীবিলাকৰ এখন স্কুল, তাত এজন টিচাৰে মানে সুধি আছিলে যে কোন কি হ'বা ডাঙৰ হ'লে, কাৰ কি হ'বৰ মন। তাত কোনোবাই ডক্টৰ হ'ম বুলি কৈছে, কোনোবাই লয়াৰ হ'ম বুলি কৈছে, কোনোবাই এক্টৰ হ'ম বুলি কৈছে। এজন সৰু ল'ৰা, 7 বছৰ বয়সৰ ল'ৰা, সি মনে মনে থকা দেখি টিচাৰে সুধিলে যে কি হ'ল, তুমি ইমান সময় ভাবিছা যে এই কথাটো উত্তৰ দিওঁতে। সি কৈছে যে মই সুখী হ'ব খোজোঁ জীৱনত। তাৰপিছত টিচাৰে মানে অকণমান আচৰিত হৈছে, আৰে এইটো কি উত্তৰ দিছে, তুমি চাগে মোৰ প্ৰশ্নটো বুজি পোৱা নাই। তেতিয়া সি আকৌ উত্তৰ দিছে যে আপুনি চাগে জীৱনটো বুজি পোৱা নাই, এজন অইন কোনো নহয় জীৱন কিংবদন্তি জন লেনন, তেওঁ যে কৈছিলে জীৱনত সুখী হ'বৰ মন, এই সুখী হ'ম বুলি ভাবিয়েই বহুত কঠোৰ সংগ্ৰাম আছে এই নাটকৰ জীৱনটোত। আজিৰ তাৰিখতো আমি অসমত নাটক কৰি জীয়াই থাকিম বোলা কথাটো আপোনালোকে এই সুখত কিঞ্চিত বৰঙণি দিছে, এই সুখক মোক সুখী হোৱাত সহায় কৰিছে, তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। নিউজ হেল্থ ক্লাছৰ আগলৈ বহুত ভাল হওক তাকে কামনা কৰিছোঁ। থেংক ইউ ছ' মাছ।